এটা ফেটিখেপৰে ফটো হয় ফেটিখেপে মহামাৰীত ওলাইছে এগৰ পানুৱা তমে ধানৰ ডুলি ভিতৰত সোমাই আছে কিয়তো ডুলিটো বা উঠিব বিচাৰ পৰে উঠিব পৰা নাই উঠি আহিব পৰা নাই এটা মই ফোন কৰি আমাৰ ফাঁচিকা বটন দিয়া মহামাৰী এয়া মই ফোন কৰি গ'লে সৰকাৰী জেগাতে মস্ত ফেটি এটা আছে বৰ ধুনীয়া ক্ষীৰ তাত আমি ফালতু সুৰক্ষিত ৰাখিছোঁ আপুনি আহি পেলাই ৰেচিপি কৰি লোৱা মা আছে ভগৱানৰ টিমৰ প্ৰণৱ ঘোষ ৰাজবল্লভ শৰ্মা আছে মই আছোঁ You can see the writing on the pavement. Young kids, they're growing up in basements. Online, a whole new generation. I'ma make mine, so you better go. Make all the demons quiet, yeah. We were built to thrive, yeah. I think that we've all had enough. What keeps you up at night, yeah? Make all the demons quiet, yeah. We were built to thrive, yeah. I think that we've all had enough. Yeah, I think that we've all had enough. Sick of dealing with the old plan. They know that we're calling it wrong. You got police. Okay, my pal, please, man, help us. You got to. এশ বিধ খাপ আছে এশ বিধে বিধে পাঁচ বিধে বিষাক্ত খাপ মনে ৰাখিব কিন্তু বাকীবিলাক কিন্তু অবিষাক্ত খাপ মূল্য নাবাচে সেই মনত ভাৱটো আনিব নালাগে আৰু সাপে যদি মানুহক কামোৰে আপোনালোকে কি কৰিব গাঁও আমাৰ বহুত মানুহে কি কৰে কওকচোন সাপে কামুৰিছে এইখিনিতে কামুৰিব সাপে এই অঞ্চলৰ পৰা এই অঞ্চলৰ কামুৰে এইটোৰ পৰা এইটোত কামুৰে যিবিলাক আমাৰ লৈ থাকে সেইবিলাক জেগাত কামুৰে এতিয়া আপোনাক সাপে ইয়াত কামুৰিলে আপুনি কি কৰিব খুব জোৰ হাতডাল লৈ পেলাই একদম জোৰকৈ বান্ধিব যিমান পাৰে ন নালাগে সেইটো ভুল সেইটো ভুল আপোনালোকে কি কব সাপে কামুৰিছে এনে লাহেকৈ আপুনি বান্ধি লৈ যাওক একেলগে ওপৰলৈকে বান্ধক গামোচাখন ইয়ালৈকে বান্ধক এইলৈকে খালি বান্ধি থওক ফৰ্চটো তাৰমানে লাহে লাহে যাওক যদি আপুনি যোৱাত মানে কি হ'ব জানেনে যেতিয়া কৰচিত বান্ধটো খুলি যাব তেতিয়া ফৰ্চটোতে একেবাৰে মাৰিব একবাৰ গুচি যাব ন আৰু আপোনাৰ পেৰালাইচিছ হ'ব পাৰে হাতত বান্ধোতে পেৰালাইচিছ হ'ব পাৰে একো নহয় ধন্যবাদ থাকিলে আমাৰ যিডাল ফেটিখাপ ৰেচকি কৰিছিলোঁ এতিয়া সেইডাল আনি আমি এৰি দিলোঁ আৰু বৰ ধুনীয়া হেপিটেটো ভালে থাকিব ইয়াত চিন্তা কৰিবলগা নাই ভাল লাগিল পৰিৱেশটো বৰ ধুনীয়া সুন্দৰ সিহঁতৰ সাপৰ কাৰণে এটা সুন্দৰ পৰিৱেশ আৰু ধন্যবাদ।